এইটো আমাৰ চৰকাৰৰ অসম চৰকাৰৰ নিৰ্দেশ মৰ্মে আমি যোৱা বিগত দুটা বছৰটো পালন কৰি আহিছোঁ আৰু এইবাৰো আমি কৃষক ৰাইজৰ পথাৰত আমি আকাশ বন্তিৰে আমি কাতি বিহু উদযাপন যিটো অনুষ্ঠান সেই অনুষ্ঠানটো পাতি আহিছোঁ আৰু এই অনুষ্ঠানৰ জৰিয়তে আমি কৃষকক সজাগতা কৰি দিওঁ যে তেখেতৰ খেতি বাতিখিনি কেনেকৈ পোক পৰুৱা বা বেমাৰ আজাৰৰ পৰা ৰক্ষা কৰিব পাৰি আৰু ইয়াৰ যোগেদি বিভিন্ন ধৰণৰ আমাৰ ডিপাৰ্টমেণ্ট বিভাগত চলি থকা আঁচনিসমূহৰ বিষয়েও আমাৰ কৃষক ৰাইজক অৱগত কৰাৰ কাৰণে আৰু এই অনুষ্ঠানটোৰ তাৎপৰ্যপূৰ্ণ আৰু প্ৰত্যেক বছৰে আজি যোৱা তিনি বছৰৰ পৰা এই কাৰ্যসূচীটো পালন কৰি আহিছোঁ আৰু এইবাৰো আমি তাৰ ব্যতিক্ৰমী হোৱা নাই আমি খুব সুন্দৰকৈ ইয়াতে কলাখনি ৰাইজৰ সহযোগত আমি এই আকাশ বন্তি আৰু বন্তি প্ৰজ্বলনেৰে আমি কাৰ্যসূচীটো সামৰণি মাৰিছোঁ। নগাঁও জিলাৰ বিভিন্ন স্থানত আজি নগাঁও জিলাৰ কৃষি বিভাগে স্থানীয় ৰাইজৰ সহযোগত কাতি বিহু উদযাপন কৰিছে, ক'ত ক'ত অনুষ্ঠিত কৰিছে? আমি নগাঁও জিলাৰ এনেই আমাৰ তিনিটা এগ্ৰিকালচাৰ চাব ডিভিজন আছে, আমি তিনিটা মহকুমা অফিচৰ তিনিখন পথাৰত আমি এই কাৰ্যসূচীটো পালন কৰিছোঁ। কিন্তু নগাঁৱত আমি অতিৰিক্তভাৱে আৰু দুখন পথাৰ আমি বেলেগকৈ চিলেক্ট কৰি লৈছোঁ, তাতেও আমি বিস্তৃতভাৱে আমাৰ যাতে বিভাগীয় আঁচনিসমূহৰ বিষয়ে কৃষক ৰাইজে আৰু বেছি অৱগত হয় সম্প্ৰসাৰিত হয় সেই উদ্দেশ্য ৰাখি আৰু ওপৰ আমি দুটা জেগাত আমি এই কাতি বিহু উদযাপন অনুষ্ঠানটি আমি অতি সুন্দৰ সকলো ৰাইজৰ সহযোগ আমি পাইছোঁ, ৰাইজে অতি আনন্দৰে আমাক আদৰি লৈছে আৰু বিভাগীয় যিবোৰ সা সুবিধা তেওঁলোকে ইতিমধ্যে গ্ৰহণ কৰি আছেই আৰু যিখিনি নতুন নতুন স্কিম আহিছে তেওঁলোকে সেইখিনিৰ সুবিধা লাভ কৰিব পাৰিব। হয় হয়, কলিয়াবোৰতো অনুষ্ঠান ভালেই হৈছে, তাতে যথেষ্ট কৃষক ৰাইজৰ সমাগম আৰু এইবাৰ যোৱা বছৰ পৰিভ্ৰমণ কৰা আৰু এইবছৰ পৰিভ্ৰমণ কৰা এটা মই পাৰ্থক্য এটা পালোঁ যে কলিয়াবৰ আৰু ৰাইডিঙে যদি মই যাব পৰা নাই মোৰ বিভিন্ন ধৰণৰ খবৰ বাতৰি আহি আছে যে তাত কৃষকৰ লানি নিচিঙা ফুট বহিছে আৰু কৃষকসকলে কি কৰিছে তেওঁলোকৰ নিজৰ ঘৰৰ পৰা ৰবা টেঙা নি পেলাই তেওঁলোকৰ নিজৰ পথাৰতে উপস্থিত হৈ ৰবা টেঙা কাটি খাইছে আৰু সেই টেঙাৰ বাকলি খেতিপথাৰত ছটিয়াই দিছে আৰু সন্ধিয়া সময়ত তেওঁলোকে চাকি জ্বলাই আকৌ পুনৰ ঘৰমুখী হৈছে। অতি সুন্দৰ ব্যৱস্থা, ভাল লাগিল চাই, যোৱা বছৰ এইটো দেখা নাছিলোঁ, এইবাৰ দেখি খুব ভাল লাগিছে। কলিয়াবোৰত আৰু ৰাইডিঙত ইয়াতো আছে আমাৰ কৃষকসকলে, এইটো আমাৰ চৰকাৰৰ অসম চৰকাৰৰ নিৰ্দেশ মৰ্মে আমি যোৱা বিগত দুটা বছৰটো পালন কৰি আহিছোঁ আৰু এইবাৰো আমি কৃষক ৰাইজৰ পথাৰত আমি আকাশ বন্তিৰে আমি কাতি বিহু উদযাপন যিটো অনুষ্ঠান সেই অনুষ্ঠানটো পাতি আহিছোঁ আৰু এই অনুষ্ঠানৰ জৰিয়তে আমি কৃষকক সজাগতা কৰি দিওঁ যে তেখেতৰ খেতি বাতিখিনি কেনেকৈ পোক পৰুৱা বা বেমাৰ আজাৰৰ পৰা ৰক্ষা কৰিব পাৰি আৰু ইয়াৰ যোগেদি বিভিন্ন ধৰণৰ আমাৰ ডিপাৰ্টমেণ্ট বিভাগত চলি থকা আঁচনিসমূহৰ বিষয়েও আমাৰ কৃষক ৰাইজক অৱগত কৰাৰ কাৰণে আৰু এই অনুষ্ঠানটোৰ তাৎপৰ্যপূৰ্ণ আৰু প্ৰত্যেক বছৰে আজি যোৱা তিনি বছৰৰ পৰা এই কাৰ্যসূচীটো পালন কৰি আহিছোঁ আৰু এইবাৰো আমি তাৰ ব্যতিক্ৰমী হোৱা নাই আমি খুব সুন্দৰকৈ ইয়াতে কলাখনি ৰাইজৰ সহযোগত আমি এই আকাশ বন্তি আৰু বন্তি প্ৰজ্বলনেৰে আমি কাৰ্যসূচীটো সামৰণি মাৰিছোঁ। নগাঁও জিলাৰ বিভিন্ন স্থানত আজি নগাঁও জিলাৰ কৃষি বিভাগে স্থানীয় ৰাইজৰ সহযোগত কাতি বিহু উদযাপন কৰিছে, ক'ত ক'ত অনুষ্ঠিত কৰিছে? আমি নগাঁও জিলাৰ এনেই আমাৰ তিনিটা এগ্ৰিকালচাৰ চাব ডিভিজন আছে, আমি তিনিটা মহকুমা অফিচৰ তিনিখন পথাৰত আমি এই কাৰ্যসূচীটো পালন কৰিছোঁ। কিন্তু নগাঁৱত আমি অতিৰিক্তভাৱে আৰু দুখন পথাৰ আমি বেলেগকৈ চিলেক্ট কৰি লৈছোঁ, তাতেও আমি বিস্তৃতভাৱে আমাৰ যাতে বিভাগীয় আঁচনিসমূহৰ বিষয়ে কৃষক ৰাইজে আৰু বেছি অৱগত হয় সম্প্ৰসাৰিত হয় সেই উদ্দেশ্য ৰাখি আৰু ওপৰ আমি দুটা জেগাত আমি এই কাতি বিহু উদযাপন অনুষ্ঠানটি আমি অতি সুন্দৰ সকলো ৰাইজৰ সহযোগ আমি পাইছোঁ, ৰাইজে অতি আনন্দৰে আমাক আদৰি লৈছে আৰু বিভাগীয় যিবোৰ সা সুবিধা তেওঁলোকে ইতিমধ্যে গ্ৰহণ কৰি আছেই আৰু যিখিনি নতুন নতুন যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7011730 অথবা 7099017990 নম্বৰত।